চিপাজাৰ সমষ্টিৰ অন্তৰ্গত পাথৰিঘাট ৰাজ চক্ৰৰ ডিমিলা নদীৰ বাঁহনি পানীয়ে মথাউৰি ছিঙি লৈ যোৱাৰ ফলত আচলতে কেইবাখনো গাঁও বানত প্লাৱিত হৈ পৰিছে আৰু বানত প্লাৱিত হোৱাৰ লগে লগে ঘৰসমূহৰ এই ধৰণৰ অৱস্থা ভঁৰাল ঘৰ এতিয়া এই যিকোনো মুহূৰ্তত বাগৰি পৰিব পাৰে লগতে যিসমূহ ঘৰ আছে ঘৰৰ ভিতৰত একাঠু এককাল পানী আমি দেখুৱাইছোঁ এয়া কাঁহীতলী গাঁৱৰ পৰিৱেশ আৰু কাঁহীতলী গাঁৱেই নহয় কেইবাখনো গাঁও এই ধৰণৰ বানৰ কবলত পৰিছে আৰু ডিমিলা নদীৰ বিশেষকৈ বাঁহনী পানীৰ ফলত মথাউৰি চিঙাৰ লগে লগে এই ধৰণৰ পৰিৱেশ প্ৰতিঘৰ পৰিয়ালৰ ঘৰতে একথা একাঠু এককাল পানী ঘৰৰ বাহিৰত পথত আশ্ৰয় লৈ থাকিব লগা হৈছে এইসকল পৰিয়ালে কিমান গাঁও আছে ওচৰতে যি এই ধৰণৰ বৰ্তমান ইয়াতে ছয় সাতখনমান গাঁও হেৰি হৈ আছে পানীৰ কাৰণে আৰু পানী কেতিয়াবা ৰাতিপুৱা ভাঙাৰ ফলত আমি এতিয়া গোটেই ঘৰবিলাক হেৰি হৈ যাইছে পানী উঠি আছে আমি ৰাস্তাতে থাকিব লগা হৈছোঁ আৰু এইখিনি ডিমিলা নদী এইটো ডিমিলা নদী ডিমিলা আৰু সুতি নদী এই দুটা নদীৰ মুখত তাৰমানে আমি এই মাথাউটি হেৰি হৈছে চমি কিমান পৰিয়াল আছে যি পানী ইয়াতে আমাৰ মোটামুটি দুশ ছয়ষষ্ঠি ঘৰমান হেৰি হৈছে প্ৰবালিত হৈছে আমাৰ কাঁহীতলী গাঁৱৰ আমি এতিয়া ৰাস্তাত আছোঁ আৰু ৰাস্তা বস্তু তেনেকৈ সামৰি আৰু বিচনা নিচিনা তুলি থৈছোঁ চকী টকি দি মেছেজ হেৰি কৰি দি চি পেলাই থৈ দিছোঁ আৰু হয় এতিয়া ঘৰত সোমোৱাৰ পৰিৱেশে নাই এতিয়া ঘড়ী ঘৰত সোমাব পৰাই নাই কাপোৰ ল'ব পৰা নাই এতিয়া এনেকৈ থাকিব লগা হৈছে নিশ্চয়কৈ মথাউৰি চিঙাৰ লগে লগে এই ধৰণৰ পৰিৱেশ আচলতে ঘৰত সোমাব পৰা কোনো ধৰণৰ পৰিৱেশ নাই মথাউৰি চিঙাৰ পিছতে এই ধৰণৰ অৱস্থা বস্তু সামৰিব পাৰিলে বস্তু কিবা এটা সামৰিছোঁ আৰু

এইটো ঘৰ দেখুৱাইছো ঘৰৰ ভিতৰত আচলতে একাঠু পানী চোতালতে এককাল পানী আৰু এইখন ঘৰেই নহয় আচলতে প্ৰতি ঘৰ পৰিয়ালৰ ঘৰতেই একেই অৱস্থা একেই পৰিৱেশ সকলোৰে ঘৰত পানী সকলোৰে ঘৰত পানী ঘৰতো পানী আমাৰ ঘৰত পানী আমাৰ চোতালত উঠিছে আৰু ঘৰ পোৱাকে নাই পাব সঠিকে ক'ব নোৱাৰিম আৰু যিহেতু একেৰাহে বৰষুণ দি আছে সেইটো কাৰণেও আৰু মথাউৰিটো ভাঙিলে আগতে মথাউৰিটো যেতিয়া নাছিলে তেতিয়া কিন্তু বানপানী ইমান হোৱা নাছিলে মথাউৰিটো হোৱাৰ পৰা আচলতে হ'ল আৰু সেইটো হ'ব পাৰে এইফালে আহোঁতে দেখিছোঁ একদম চবতে পানী আৰু যিটো হাৰত পানী বাঢ়ি আছে ক'ব নোৱাৰি আৰু সেইসকল বানাকান্ত পৰিয়াল কৈছোঁৱেই যিহেতু যি ধৰণৰ এক পৰিৱেশ হাহাকাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে বানাকান্ত পৰিয়ালসকলৰ মাজত যিহেতু প্ৰতিঘৰ পৰিয়ালৰ ঘৰত এই ধৰণৰ একাঠু এককাল পানী ডিমিলা নদীৰ বাঢ়নি পানীৰ ফলত যেন হাহাকাৰ অৱস্থা এই গাঁওসমূহত